नमस्कार ए मुहूर्त आहि परिसे रातिपुर केबाटा बिग ब्रेकिंग न्यूज আজি হৈছে 14 ডিসেম্বর আৰু এনে ধৰণৰ খবৰ খুব নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰি দিব ए मुहूर्त दिबলৈ লৈছো এটা ব্রেকিং নিউজ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ মাটিৰ কেলেংকাৰীৰ বিৰুদ্ধে এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বিধায়ক অখিল গগৈয়ে ৰাইজৰ দলৰ ফালৰ পৰা এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে অসমৰ সৰ্ববৃহৎ কেলেংকাৰীৰ সন্দৰ্ভত ৰাজহ বিভাগক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে অখিল গগৈয়ে ৰাইজৰ দলৰ ফালৰ পৰা আৰু অখিল গগৈয়ে ৰাইজৰ দলৰ ফালৰ পৰা স্মাৰক পত্ৰখনত কি লিখিছে এই মুহূৰ্তত মই আপোনালোকক জনাই আছো ৰাইজৰ দলৰ ফালৰ পৰা স্মাৰক পত্ৰখনত এই কথাই উল্লেখ কৰিছে মুখ্যমন্ত্ৰীৰ পত্নী ৰিনিকি বুয়া শর্মাৰ মালিকানাধীন RBS Realty Private Limitedৰ বিৰুদ্ধে ৰাইজৰ দলৰ স্মাৰক পত্ৰ প্ৰদান ৰাজহ বিভাগৰ প্ৰধান সচিব অবিনাশ যোশী সাক্ষাৎ কৰিছে ৰাইজৰ দলৰ সভাপতিয়ে আৰু ভিজিলেন্স এণ্ড এণ্টি কৰাপচনৰ পুৰণি গোচৰৰ উদ্ধৃতিৰে ৰিনিকি বুয়াক গ্ৰেপ্তাৰৰ দাবী কৰিছে মুখ্যমন্ত্ৰীৰ প্ৰত্যাৱানো গ্ৰহণ কৰিছে বিধায়ক অখিল গগৈয়ে যোৱাকালি শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে নিজৰ ৰাইজৰ দলৰ ফালৰ পৰা এই স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আৰু এই স্মাৰক পত্ৰ ৰাজহ বিভাগৰ প্ৰধান সচিব অবিনাশ যোশীক সাক্ষাৎ কৰি এই স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আৰু ভিজিলেন্স এণ্ড এণ্টি কৰাপচন পুৰণি গোচৰৰ উদ্ধৃতিৰে মুখ্যমন্ত্ৰীৰ পত্নী ৰিনিকি বুয়া শর্মাক গ্ৰেপ্তাৰৰ দাবী কৰিছে লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যি প্ৰত্যাৱান দিছিলে মুখ্যমন্ত্ৰীৰ এই প্ৰত্যাৱানক গ্ৰহণ কৰিছে বিধায়ক অখিল গগৈয়ে পৰৱৰ্তী খবৰটো হৈছে সমগ্ৰ দেশবাসীৰ বাবে গৌৰৱৰ সময় সুদীৰ্ঘ 21 বছৰৰ পাছত মিছ ইউনিভাৰ্চ অফ ইণ্ডিয়া যি সন্মানীয় বঁটা সেয়া লাভ কৰিবলৈ সক্ষম হৈছে প্ৰথম সুস্মিতা সেন 1994 চনত মিছ ইউনিভাৰ্চ অফ ইণ্ডিয়া বঁটা লাভ কৰিছিল তাৰ পাছত লৰা দত্তই 2000 চনত লাভ কৰিছিল আৰু যোৱাকালি ভাৰতক পুনৰবাৰ গৌৰৱ কৰিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত হাৰনাছ সন্ধুৱে 2021ৰ মিছ ইউনিভাৰ্চ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আৰু সমগ্ৰ বিশ্ববাসীৰ আগত ভাৰতবৰ্ষৰ নাম জিলিকিবলৈ সক্ষম হৈছে আৰু ইয়াই হৈছে মিছ ইউনিভাৰ্চ বঁটা প্ৰাপ্ত আৰু এই কেইজনী সমগ্ৰ বিশ্বৰ ভিতৰত ভাৰতবৰ্ষৰ নাম এক স্থানত ৰাখিবলৈ সক্ষম হৈছে পৰৱৰ্তী খবৰটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ত কোভিডৰ সংক্ৰমণৰ পিছতে কৰ্তৃপক্ষৰ ডাঙৰ সিদ্ধান্ত পাঁচ দিনৰ বাবে বন্ধ বিশ্ববিদ্যালয়ৰ শ্ৰেণীৰ লগতে হোষ্টেলসমূহো গুৱাহাটী বিশ্ববিদ্যালয়ে এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে 15 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈ বন্ধ থাকিব অফলাইন শ্ৰেণীৰ লগতে হোষ্টেলসমূহ 5 দিনৰ বাবে বন্ধৰ ঘোষণা কৰিছে বিশ্ববিদ্যালয়ৰ সকলো শ্ৰেণীৰ লগতে হোষ্টেলসমূহ অহা 15 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈ বন্ধ থাকিব অফলাইন শ্ৰেণীৰ লগতে হোষ্টেলসমূহো শ্ৰেণী আৰু হোষ্টেল বন্ধৰ লগতে বিশ্ববিদ্যালয় সপ্তাহৰ বাবে মঙলবাৰে অনুষ্ঠিত হ'বলগীয়া সাংস্কৃতিক অনুষ্ঠানো বাতিল কৰিলে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই উল্লেখযোগ্য যে শেহতীয়াকৈ বিশ্ববিদ্যালয় চৌহদত 15 জনতকৈও অধিক শিক্ষাৰ্থীৰ দেহত ধৰা পৰিছে কোভিড-19ৰ ভাইৰাছ কোভিড আক্ৰান্তসকলৰ অধিকাংশই বিশ্ববিদ্যালয়ৰ বিভিন্ন হোষ্টেলৰ আৱাসী বুলি জানিব পৰা গৈছে স্বাস্থ্য বিভাগৰ নিৰ্দেশনা অনুযায়ী বিগত সপ্তাহৰ পৰা বিশ্ববিদ্যালয়খনত কৰা হৈছিল কোভিড পৰীক্ষা সেই কোভিডৰ RT-PCR টেষ্টতে ধৰা পৰে 15গৰাকীৰ শিক্ষাৰ্থীৰ দেহত কোভিড পজিটিভ যাৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এই নটিফিকেশ্যনখন জাৰি কৰিছে আৰু এই নটিফিকেশ্যনত এই কথা উল্লেখ কৰিছে যে 15 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈ 2021ৰ বন্ধৰ ঘোষণা কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয় পৰৱৰ্তী খবৰটো হৈছে যিহেতু জানুৱাৰীৰ পৰা আৰম্ভ হ'ব পিকনিক পাৰ্টি আৰু পিকনিকৰ বতৰত চৰকাৰৰ নতুন নিষেধাজ্ঞা পিকনিকলৈ যাওঁতে নকৰিব আপুনি এইবোৰ কাম যিবোৰ কামত এতিয়া চৰকাৰৰ নিষেধাজ্ঞা
এমুহূর্তে জনাইছো এটা ডাঙর খবর। পিকনিকর বতরের প্রতি লক্ষ্য রাখি দুর্ঘটনা রোধ করার উদ্দেশ্য রাজ্যের পরিবহন বিভাগে জারি করেছে কিছু নীতি নির্দেশনা। আর কি নীতি নির্দেশনা দিছে এই মুহূর্তে জনাইছো। এক নম্বর, সুরাপান বা মদ্যপান করে গাড়ি চলা নিষেধ। যদি সুরাপান বা মদ্যপান করে আপনি গাড়ি চলায় তেনেহলে বৃহৎ জরিমানার সম্মুখীন হব পারে আপনি। তীব্র গতিত গাড়ি চলা নিষেধ, গাড়ি চলাই থাকা সময়ত মোবাইলত কথা পাতি থাকা নিষেধ করেছে প্রশাসনের ফালেরপরা, পরিবহন বিভাগের ফালেরপরা। আর লগতে উচ্চ স্বরত গান বাজনা বজোৱা নিষেধ, যাতে শব্দ প্রদূষণ নহয়। এই নির্দেশনার উপরি দুর্ঘটনার হাত সারিবলে পরিবহন বিভাগে আন কিছু সাবধানতামূলক ব্যবস্থাও গ্রহণ করেছে। পিকনিকলৈ যাবলৈ কোনোবাই যদি গাড়ি ভাড়ালৈ লয়, তেন্তে সেই চালক গৰাকী নাইবা এজেন্সির পৰা চালকে সুরাপান করিব নোৱাৰিব বুলি লিখিতভাবে দিব লাগিব। পরিবহন বিভাগের এক নতুন নির্দেশনা এই মুহূর্তে জানাই আছো। উল্লেখ্য যে এইবার নতুন বছরের আরম্ভণিতে বা আদরণীত শূন্য দুর্ঘটনার অভিলেখ রচিবলে মুখ্যমন্ত্রীয়ে রাজ্যবাসীক আহ্বান জানাইছে। পরিবহন বিভাগে নানা সজাগতামূলক কার্যসূচী গ্রহণ করেছে। 11 ডিসেম্বর গুৱাহাটীত চানমারীত এনে এক সজাগতামূলক কার্যসূচী গ্রহণ করা হয়েছিল। উল্লেখ্য যে চলিত বছরের প্রথম 8টা মাহত গুৱাহাটীত 498টা দুর্ঘটনা হয়েছে আর 144 গৰাকী লোকে প্রাণ হেরুয়াইছে। গতি প্রাণ রক্ষার বাবে সরকারে পরিবেশন বিভাগে এতিয়া নতুন নির্দেশনা জারি করেছে। পরবর্তী খবরটি হয়েছে করোনাত পুনর্বার সোমবারে অর্থাৎ যাকালি আক্রান্ত হয়েছে 141 জনক ব্যক্তি। যাকালি দিনট সর্বমুঠ রাজ্য সরকারে 35,239 গৰাকী ব্যক্তির দেশত করোনার পরীক্ষা করেছিল। তার পাছতে 141 জন রোগী উলাইছে। কিন্তু এটা ভাল খবর, যাকালি দিনট এজনো ব্যক্তি করোনাত আক্রান্ত হয়ে মৃত্যু হওয়া নাই। বর্তমান রাজ্যত 1,093 গৰাকী করোনাত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে। ইফালে কামরূপ মহানগর জেলার সর্বাধিক 70 গৰাকী ব্যক্তি করোনাত আক্রান্ত হয়েছে। পরবর্তী খবরটি হয়েছে প্রতিবাদী কৃষক সকলের গোচর বাতিল সন্দর্ভত রাজ্য সরকারে সিদ্ধান্ত লব বলে কেন্দ্রীয় কৃষি মন্ত্রীর এই মন্তব্য। যা 11 ডিসেম্বর সমাপ্ত হওয়া সুদীর্ঘ 15 মহিয়া কৃষক আন্দোলনের সময়ত প্রতিবাদী কৃষকের উপর আরোপিত গোচর প্রত্যাশার সন্দর্ভত সংশ্লিষ্ট রাজ্য সরকার সমূহে সিদ্ধান্ত লব, এই কথা জানিবলৈ দিছে কেন্দ্রীয় কৃষিমন্ত্রী নরেন্দ্র সিং তোমরে। তেওঁ লগতে কয় যেহেতু আইন শৃঙ্খলা রাজ্যের অন্তর্গত বিষয়, সেয়েহে কৃষক সকলের বিরুদ্ধে তেওঁলোকৰ কৃষি আইন বিরোধী প্রতিবাদের সময়ত পঞ্জীয়ন করা গোচর সমূহ প্রত্যাহারের সিদ্ধান্ত সংশ্লিষ্ট রাজ্য সরকারে লব। 3 বিতর্কিত কৃষি আইনের বিরুদ্ধে প্রতিবাদের নেতৃত্ব দিয়া বিভিন্ন কৃষক সংগঠনের একত্রীকরণ সংস্থা সংযুক্ত কিষাণ মর্চাই বৃহস্পতিবারে প্রতিবাদকারী সকলের বিরুদ্ধে আরক্ষীর গোচর প্রত্যাহার আর MSPকে ধরে তেওঁলোকৰ মুখ্য অমীমাংসিত দাবি সমূহ পূরণ করে কেন্দ্রীয় সরকারের পৰা এক আনুষ্ঠানিক পত্র লাভ করার পিছত এবছর ধরে চলি থাকা আন্দোলন স্থগিত করার কথা ঘোষণা করেছিল। কৃষকর উপর আরোপিত গোচর প্রত্যাহার সন্দর্ভত সাংবাদিকর এক প্রশ্নের উত্তরত তোমরে কয় যে আইন শৃঙ্খলার বিষয়টি রাজ্য সরকারের অধিকার ক্ষেত্রত পড়ে, রাজ্য সরকারের অধিকার ক্ষেত্রত পড়ে, গতিকে তেওঁলোকে এই বিষয়টি সিদ্ধান্ত লব বলে মন্তব্য করে।